ভেটক ব্ৰাহ্মণসকল, এইটো হৈছে পেঁয়াজৰ বীজ। তো আপোনালোকে দেখিবলৈ পাইছে নহয়, এইটো হৈছে পেঁয়াজৰ ছিড, অনিয়ন ছিড। তো ভেটক ব্ৰাহ্মণসকল, ইয়াৰ পৰা আপোনালোকে পেঁয়াজৰ গোট লাভ কৰিব। তো এটা গুটিৰ পৰা আপোনালোকে এটা পেঁয়াজ লাভ কৰিব। কিন্তু ভেটক ব্ৰাহ্মণসকল, আপোনালোকে যদিহে পাত খোৱাৰ কাৰণে, পেঁয়াজৰ পাত খোৱাৰ কাৰণে পেঁয়াজৰ খেতি কৰে, তো বজাৰত সৰু সৰু পেঁয়াজ কিনিবলৈ পায়। তো সেইবিলাক পেঁয়াজ আপোনালোকে মাটিত ৰোপণ কৰিলে তাৰ পাতটো খাব পাৰিব। কিন্তু আপোনালোকে যদি সেই পেঁয়াজৰ গোট পোৱাৰ কাৰণে পেঁয়াজৰ খেতি কৰিব বিচাৰে, তো আপোনালোকে পেঁয়াজৰ বীজটো ক্ৰয় কৰিব লাগিব 20-15 দোকানৰ পৰা। তো এই আপোনালোকে দেখিবলৈ পাইছে নহয়, এইটো হৈছে অনিয়ন ছিড, পেঁয়াজৰ বীজ, ইয়াৰ কালাৰটো হৈছে ক'লা। তো সেইটাক বনাবলৈ এতিয়া হোৱা আপোনালোকে বীজটো 20-15 দোকানৰ পৰা ক্ৰয় কৰিলে, তাৰ আগতে আপোনালোকে কি কি বীজটোক ট্ৰিটমেণ্ট কৰিব লাগিব। প্ৰথম কথা, আপোনালোকে এৰাতি বীজটো পানীত তিয়াই থ'ব লাগিব, আৰু তিয়াই থোৱাৰ আগতে আপোনালোকে যিখিনি বীজ আপোনালোকে 20-15 দোকানৰ পৰা ক্ৰয় কৰিছিল, তো সেইখিনি বীজ আপোনালোকে এখন হাতৰ তলাত লৈ আনখন হাতেৰে মোহৰি দিব লাগিব। এনেকৈ কেনে সৈতে আপোনালোকে এদি আপোনালোকে পেঁয়াজৰ ছিডটো দেখিবলৈ পাইছে, পেঁয়াজৰ ছিডৰ ওপৰত এখন জাল আছে, জালখন আপোনালোকে হাতেৰে মোহৰি ফাটি দিব লাগিব, তেতিয়াহে আপোনালোকৰ বীজটো সোনকালে গজলি মেলিব। তো আপোনালোকে যেতিয়া 20-15 দোকানৰ পৰা পেঁয়াজৰ ছিডটো ক্ৰয় কৰিব, তো আপোনালোকে এখন হাতৰ তলাত লৈ আন এখন হাতেৰে আপোনালোকে পেঁয়াজৰ ছিডটো এনেকৈ 2-5 মিনিট সময় মোহৰি দিব, আৰু ইয়াৰ পিছতহে আপোনালোকে বীজটো এৰাতি পানীত তিয়াই থ'ব। তো দেখিবলৈ পালে নহয়, এনেকৈ আপোনালোকে পেঁয়াজৰ ছিডটো, পেঁয়াজৰ বীজটো আন এখন হাতেৰে মোহৰি দিব, ইয়াৰ পিছতে আপোনালোকে এৰাতি পানীত তিয়াই থ'ব। কিয়নো এই যিটো আপোনালোকে পেঁয়াজৰ ছিড দেখিবলৈ পাইছে নহয়, ইয়াৰ ওপৰত এখন জাল থাকে, জালখন আপোনালোকে হাতেৰে মোহৰি ফাটাই দিলে বীজটো সোনকালে আপোনালোকৰ গজিব। তো এইটো হ'ল প্ৰথম ট্ৰিটমেণ্ট। ইয়াৰ পিছত সেইটো আপোনালোকৰ বীজটো কি কৰিব লাগিব, আপোনালোকে এৰাতি পানীত তিয়াই থ'ব লাগিব। তো আপোনালোকে দেখিবলৈ পাইছে নহয়, এইটো হৈছে পানীৰ বটল, আৰু ইয়াত লৈছোঁ মই কেইটামান বীজ। আৰু বীজটো কি কৰিম, এৰাতি আপোনালোকে পানীত তিয়াই থ'ব লাগিব, আৰু পানীত তিয়াই থোৱাৰ পিছত আপোনালোকে নেক্সট দিনা পানীৰ পৰা আঁতৰাই আপোনালোকে যিখিনি মাটিত পেঁয়াজৰ ছিডটো ৰোপণ কৰিব, তো সেইখিনি মাটি আপোনালোকে বোকা কৰি ল'ব লাগিব। যেনে খেতিয়ক মানুহসকল আমি ধানৰ কঠীয়া পাৰোঁ, ঠিক তেনেদৰে আমি পেঁয়াজৰ ছিড যিখিনি মাটিত পুলিটো বনোৱাৰ কাৰণে ৰোপণ কৰিম, তো সেইখিনি মাটি আমি বোকা কৰি ল'ব লাগিব। বোকা কৰি আমি তাত বীজটো যেনেকৈ আমি কঠীয়াৰ পৰা ধানটো ছটিয়াই দিওঁ, সেনেকৈ পেঁয়াজৰ বীজটো ছটিয়াই দিব লাগিব। ঠিক খেতিয়ক মানুহসকল কঠীয়াৰ দৰে 2-3 দিনৰ ভিতৰত আমাৰ পেঁয়াজৰ ছিডটো গজি উঠিব, আৰু ইয়াৰ গছবিলাক খুবেই সৰু হয়, আমি কঠীয়াৰ দৰে ইয়াক সৰুকৈ তুলিব লাগিব আৰু অন্য মাটিত ৰোপণ কৰিব লাগিব, তেতিয়াহে আমাৰ পেঁয়াজবিলাক ডাঙৰ ডাঙৰ হ'ব, গোট হ'ব। তো পেঁয়াজৰ কঠীয়া আপোনালোকে কেনেকৈ পাৰিব, মাটিখিনি কেনেকৈ বোকা কৰিব, অন্য এটা ভিডিঅ'ত আপোনালোকক সম্পূৰ্ণ বুজাই দিম। আজিৰ এই ভিডিঅ'টোত কেৱল এইখিনিয়ে, নেক্সট পাৰ্টত আপোনালোকক দেখুৱাই দিম পেঁয়াজৰ কঠীয়া আপোনালোকে কেনেকৈ পাৰিব পাৰিব। তো আশা কৰোঁ আপোনালোকে আজিৰ এইটো অনিয়ন ছিডৰ পাৰ্ট চাই ভাল পাব। তো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কিয়নো এইটো চেনেলত খেতিৰ মাচলত জড়িত সকলো ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব। ধন্যবাদ, জয় অসম।